নমস্কাৰ মই নৱদৰে আপোনালোক সকলোকে স্বাগতম জনাইছো আজি আপোনালোকৰ বাবে লৈ আহিছো কেইটামান ইংলিশ ওয়াৰ্ড যিকেইটা ইংলিশ ওয়াৰ্ড আমি ডেইলি লাইফত ইউজ কৰি থাকো আমি অসমীয়া কওঁতো তাৰ মাজতে এনে ধৰণৰ ইংলিশ ওয়াৰ্ডবোৰ ইউজ কৰো আমি জানিব লাগে এই ইংলিশ ওয়াৰ্ডবোৰ আমি কেনে ধৰণে স্পোকেন ইংলিশ বা আমি ইংলিশ সেন্টেন্সত ইউজ কৰিম গতিকে আপোনালোকৰ বাবে আজি লৈ আহিছো ডেইলি ইউজ কেইটামান খুব ইম্পৰ্টেন্ট ইংলিশ ওয়াৰ্ড মিনিং এন্ড ইটস ইউজেস প্ৰথম ওয়াৰ্ডটো কম্বাইন কম্বাইন মানে হল জোৰা লগোৱা বা জোৰ লগোৱা সো ইয়াৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰো যে they combined their company to form a new business policy they combined their company to form a new business policy হিহতৰ কোম্পানী কেটা সংযোগ কৰি বা জোৰা লগাই নতুন এটা বিজনেস পলিসি ফৰ্ম কৰিব বিচাৰিছে নেক্সট ওয়াৰ্ডটো হল ambitious ambitious মানে হল উচ্চাকাংক্ষা যি মানুহৰ উচ্চাকাংক্ষা থাকে সেই মানুহবোৰক কোৱা হয় ambitious person সো তাৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰো যে he was a highly ambitious person he was a highly ambitious person মানে হল তেখেত এজন উচ্চাকাংক্ষাযুক্ত ব্যক্তি আছিল নেক্সট ওয়াৰ্ডটো হল sentiment sentiment মানে হল ভাৱনা সো sentiment ওয়াৰ্ডটো আমি প্ৰায় ইউজ কৰি থাকো সো তাৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰো যে there is no room for sentiment in some business deal there is no room for sentiment in some business deal কিছুমান বিজনেস ডিলত সেন্টিমেন্ট থাকিব নালাগে বা নাথাকে নেক্সট ওয়াৰ্ডটো হল কনজিউম কনজিউম মানে খোৱা বা গ্ৰহণ কৰা আমি যেতিয়া যিকোনো এটা বস্তু খাও তাক কোৱা হয় কনজিউম সো তাৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰো যে Nagaland government has banned on consuming dog meat Nagaland government has banned on consuming dog meat মানে হল Nagaland governmente কুকুৰৰ মাংস খোৱাৰ পৰা মানুহক বেন কৰিছে নেক্সট ওয়াৰ্ডটো হল ইনফ্লুয়েন্স ইনফ্লুয়েন্স মানে হল প্ৰভাৱ বিস্তাৰ কৰা বা প্ৰভাৱ পেলোৱা আমি এনে ধৰণৰ ওয়াৰ্ড প্ৰায় আসামিজৰ মাজত ইউজ কৰি থাকো সো ইয়াৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰো যে his story influenced me to do something his story influenced me to do something মানে তাৰ কাহিনীটোৱে মোক কিবা এটা কৰাত উৎসাহিত কৰিছিল নেক্সট ওয়াৰ্ডটো হল আমি গুটেই সময় বুজাবৰ কাৰণে বা গুটেই বছৰটো ধৰি বুজাই থাকিবৰ কাৰণে এনে ক্ষেত্ৰত আমি ইউজ কৰো throughout মানে হল গুটেই সময়খিনিক বুজাবৰ কাৰণে আমি throughout ইউজ কৰো সো তাৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰো যে some trees give fruits throughout the year some trees give fruits throughout the year মানে কিছুমান গছে গুটেই বছৰটো ধৰি ফল দি থাকে নেক্সট এটা খুব কমন ওয়াৰ্ড আমি ৰিলেট শব্দটো খুব ইউজ কৰি থাকো সো ৰিলেটৰ মিনিং হল সম্বন্ধ ৰখা বা সম্বন্ধৰ কথা যেতিয়া আমি উল্লেখ কৰো তেতিয়া আমি ৰিলেট ওয়াৰ্ডটো ইউজ কৰো সো তাৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰো যে his opinion didn't relate to the fact his opinion didn't relate to the fact মানে ফ্যাক্টৰ লগত তাৰ opinion বা যিটো মতামত তাৰ কোনো সম্বন্ধ নাই নেক্সট ওয়াৰ্ডটো হল caliber মানে হল দক্ষতা সো caliber কাৰণে আমি সেন্টেন্স এটা ক'ব পাৰো যে Einstein was a scientist of high caliber Einstein was a scientist of high caliber মানে আইনষ্টাইন এজন উচ্চ দক্ষতা সম্পন্ন এজন বিজ্ঞানী আছিল ৰেইজ মানে হল বৃদ্ধি হোৱা বা ডাঙৰ দীঘল কৰাৰ ক্ষেত্ৰত আমি ৰেইজ ওয়াৰ্ডটো ইউজ কৰিব পাৰো সো ইয়াৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰো যে he raised in a poor and a honest family he raised in a poor and a honest family মানে হি এটা দুখীয়া আৰু সৎ পৰিয়ালত ডাঙৰ দীঘল হৈছিল সো ডাঙৰ দীঘলৰ ক্ষেত্ৰত আমি raise ইউজ কৰিলো নেক্সট এটা সেন্টেন্স আমি ক'ব পাৰো যে their wages are raised by the authority their wages are raised by the authority মানে যেটো অথৰিটি আছিল অথৰিটিটোৱে হিহঁতৰ দৰমহা বঢ়াই দিলে নেক্সট ওয়াৰ্ডটো হল ৰিমেইন মানে বাকি থকা বা থাকি যোৱা এনেকুৱা ক্ষেত্ৰত আমি ৰিমেইন ওয়াৰ্ডটো ইউজ কৰো সো তাৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰো যে স্কুল will remain closed স্কুল will remain closed মানে স্কুল পুনৰ বন্ধ থাকিব তাৰ পিছত আমি নেক্সট সেন্টেন্স চাও নেক্সট সেন্টেন্সটো আমি ক'ব পাৰো যে barely মানে কষ্টৰে যেতিয়া আমি কোনো এটা কাম কষ্টৰে কৰিম তাক কোৱা হয় barely সো তাৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰো যে I could barely read in my childhood I could barely read in my
childhood মানে মই মোৰ লৰালি কালত খুব কষ্টকেহে মই পঢ়িব পাৰিছিলো মানে ৰিডিংৰ ক্ষেত্ৰত অলপ উইক থাকাৰ কাৰণে কৈছো যে I could barely read মই খুব কষ্টৰে পঢ়িব পাৰিছিলো in my childhood তো নেক্সট ওয়ার্ডটো এটা খুব কমন আমি শুনি থকা শব্দ হল so called মানে হল তথাকথিত আৰু এই যিটো ওয়ার্ড এই ওয়ার্ডটো হলে নেগেটিভ মিনিংৰ কাৰণে ইউজ কৰা হয় ফৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰো যে your so called friend is waiting for you your so called friend is waiting for you মানে তোমাৰ তথাকথিত বন্ধুজনে তোমাৰ কাৰণে অপেক্ষা কৰি আছে মানে আপুনি তেখেতক বন্ধু বুলি ভাবে কিন্তু তেখেতে আপোনাক বন্ধু বুলি দেখায়হে কিন্তু তেখেতে আপোনাৰ তেখেতৰ মনত আপোনাক বন্ধু বুলি না ভাবে তেনেকুৱা ফ্ৰেণ্ডক আমি কম যে so called friend মানে তথাকথিত বন্ধু নেক্সট ওয়ার্ডটো হল ক্লেইম মানে হল দাবী কৰা আমি ক্লেইম ওয়ার্ডটো প্ৰায় অসমীয়া ভাষাত ইউজ কৰি থাকো সো ক্লেইমৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰো যে he claimed that he didn't receive the parcel he claimed that he didn't receive the parcel he দাবী কৰিছিল যে he parcelটো ৰিসিভ কৰা নাই নেক্সট ওয়ার্ডটো হল amuse মানে হল আপোনাৰ মনোৰঞ্জন বা আপোনাৰ মনত দুখ লাগি আছে আপোনাৰ মনটো ভাল কৰাৰ ক্ষেত্ৰত আমি যিবোৰ কাম কৰো সেইখিনি কোৱা হয় amuse so তাৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰো যে she tries to amuse me while I am getting upset she tries to amuse me while I am getting upset মই যেতিয়া দুখী হৈ থাকো বা মোৰ মন ভাল হৈ নাথাকে তেতিয়া তাই মোক মনোৰঞ্জন কৰিবলৈ বা মন ভাল লগাবলৈ যত্ন কৰে নেক্সট ওয়ার্ডটো হল রিগার্ডিং মানে হল বিষয়ে সো তাৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰো যে you can ask me question regarding on that topic you can ask me question regarding on that topic you can ask me question মানে তুমি মোক প্ৰশ্ন সুধিব পাৰা বা কোৱেশ্চন কৰিব পাৰা regarding on that topic মানে সেই টপিকটোৰ ওপৰত তুমি মোক প্ৰশ্ন সুধিব পাৰা নেক্সট ওয়ার্ডটো হল রিসেন্টলি মানে অলপ আগত কিছু সময়ৰ আগত এনে ক্ষেত্ৰত আমি রিসেন্টলি ওয়ার্ডটো ইউজ কৰো সো তাৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰো যে recently I have started to teach English to the student recently I have started to teach English to the student মানে মই ল'ৰা ছোৱালী বিলাকক অলপ দিনৰ আগৰ পৰা ইংৰাজী শিকাবলৈ আৰম্ভ কৰিছো নেক্সট ওয়ার্ডটো হল attempt ওয়ার্ডটো আমি প্ৰায় ইউজ কৰি থাকো attemptৰ মিনিং হল যত্ন কৰা সো তাৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰো যে he cleared the exam in the first attempt he cleared the exam in the first attempt মানে হি তাৰ পৰীক্ষাটো ফাৰ্স্ট এটেম্পটতে ক্লিয়াৰ কৰিছিল বা পাস কৰিছিল প্ৰথমবাৰ যত্ন কৰোতে হি পাস হৈ গৈছিল তাৰপিছত আমি চাও নেক্সট ওয়ার্ডটো হল ডিজায়াৰ আমি ডিজায়াৰ ওয়ার্ডটো প্ৰায় ইউজ কৰি থকা হনো বা বেলেগ অন্য ব্যক্তিকো ইউজ কৰা হনো সো ডিজায়াৰ মানে হল আশা কৰা সো তাৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰো যে he has a desire to earn lots of money he has a desire to earn lots of money তাৰ মানে যথেষ্ট টকা ঘটাৰ এটা আশা আছে নেক্সট ওয়ার্ডটো হল অর্গানাইজ মানে হল গঠিত কৰা বা উপস্থাপন কৰা এনেকুৱা ক্ষেত্ৰত আমি অর্গানাইজ ওয়ার্ডটো ইউজ কৰো আৰু প্ৰায় অসমীয়া ভাষাত আমি এই ওয়ার্ডটো ইউজ কৰি থাকো সো তাৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰো যে she organized a nice party she organized a nice party মানে হল তাই এটা সুন্দৰ পাৰ্টি অৰ্গানাইজ কৰিছিল ডিপাৰ্চাৰ মানে হল প্ৰস্থান কৰা বা গুছি যোৱা কোনো এজন ব্যক্তি আহিলে তাৰ পিছত যেতিয়া গুছি যায় তাক কোৱা হয় ডিপাৰ্চাৰ সো তাৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰো যে he came to our house and departed after an hour he came to our house and departed after an hour মানে হি আমাৰ ঘৰলৈ আহিছিল আৰু 1 ঘণ্টাৰ পিছত উভতি গৈছিল নেক্সট ওয়ার্ডটো হল অপিনিয়ন মানে হল মতামত সো তাৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰো যে what's your opinion about this case what's your opinion about this case এই ঘটনাটোক লৈ আপোনাৰ মতামত কি নেক্সট ওয়ার্ডটো হল therefore মানে হল সেই কাৰণে সো আমি therefore টো ইংৰাজীত কেনে ধৰণে ইউজ কৰিম সো তাৰ এক্সাম্পল হিচাপে আমি কম যে she had a headache and therefore she didn't go out she had a headache and therefore she didn't go out means হল তাই মুৰবিষ হৈ আছে গতিকে তাই ওলাই যোৱা নাছিলে নেক্সট ওয়ার্ডটো হল কনসিডাৰ মানে হল বিবেচনা কৰা সো
তাৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰো যে I considered myself very lucky to have this job. I considered myself very lucky to have this job. মানে এই কামটো পাই মই নিজকে খুব মানে লাকি বুলি বিবেচনা কৰো। Effort মানে হল চেষ্টা কৰা। সো তাৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰো যে you should put your more effort in your study. You should put your more effort in your study মানে হল তুমি বা আপুনি আপোনাৰ অধ্যয়নত বেছি আপোনাৰ মনোনিবেশ বা চেষ্টা কৰিব লাগে। Attention মানে হল ধ্যান দিয়া। সো তাৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰো যে pay your attention here. Pay your attention here মানে আপোনাৰ ধ্যান ইয়াত দিয়ক। Pretend মানে হল ভাও ধৰা বা নাটক কৰা। সো তাৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰো যে she pretended to have completed the task. She pretended to have completed the task. মানে তাই কামটো শেষ কৰাৰ নিচিনা ভাও ধৰিছিল। নেক্সট ওয়ার্ডটো হল sufficient মানে হল পৰ্যাপ্ত পৰিমাণে। সো আমি এই ওয়ার্ডটো প্ৰায় অসমীয়াৰ মাজত ইউজ কৰি থাকো। সো তাৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰো যে you have sufficient time for preparation. You have sufficient time for preparation. মানে তোমাৰ হাতত যথেষ্ট সময় আছে তুমি প্ৰিপাৰেচন কৰিবৰ বাবে। Outcome মানে হল ফলাফল বা ৰিজাল্ট। সো তাৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰো যে what was the outcome of that meeting? What was the outcome of that meeting? সেই মিটিংখনৰ কি ফলাফল ওলালে বা কি ৰিজাল্ট আহিলে। নেক্সট ওয়ার্ডটো হল ফার্ম মানে হল দৃঢ়। ফার্মে দুই ধৰণৰ অৰ্থ প্ৰকাশ কৰে। আমি দৃঢ় অৰ্থটোৰ কাৰণেহে আজি এই ওয়ার্ডটো ইউজ কৰিম। সো ফার্মৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰো যে he took a firm decision. He took a firm decision মানে হি এটা দৃঢ় সিদ্ধান্ত লৈছিল। এতিয়া আমি একেবাৰে শেষৰটো ওয়ার্ড হল at least মানে হল অতি কমেও। সো ইয়াৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰো যে it will take at least half an hour to complete the task. It will take at least half an hour to complete the task. মানে it will take এইটোৱে ল'ব মানে আপোনাৰ যিটো কাম আছে কামটো সম্পূৰ্ণ কৰোতে অতি কমেও আধা ঘন্টা সময় ল'ব। সো আমি বাক্যটো ক'লো যে it will take at least half an hour to complete the task. সো আজিৰ ওয়ার্ড এইকেইটাই আছিল আৰু আপোনালোকে এই ওয়ার্ডখিনি কেনে ধৰণে ইউজ হয় আমি বাক্যত কেনে ধৰণে ইউজ কৰিম তাৰ বিষয়ে জানিব পাৰিলে। যদি ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব, ভিডিওটো শেয়াৰ কৰিব। মই দেখো আপোনালোকে কোনো শেয়াৰ নকৰে। আপোনালোকক ৰিকুৱেষ্ট কৰিছো আপোনালোকে ভিডিওটো যিমান পাৰে সিমান শেয়াৰ কৰিব আৰু চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিলে অল নটিফিকেশন অন কৰি ল'ব যাতে মোৰ আপকামিং ভিডিওখিনিৰ নটিফিকেশন আপোনালোকে টাইম মতে পাই থাকে। আৰু মোৰ কমেন্ট বক্সত কমেন্ট কৰি আপোনালোকে মোক জনাব ভিডিওটো চাই কেনে পালে। Thank you for watching this video.